channel tu subscribe kore diba bhal bhal channel kulise out of control lagi কি ভিডিও আছিল আপোনালোকে নিশ্চয় অলপ অলপকে ধারণা কৰিব পাৰিছে হয় মই কবলৈ গৈ আছো মুন্ডা সিংহী ইয়াস 60 টকা এটাৰ কাৰণে মুন্ডা সিংহী দিবলৈ ওলাইছে আৰু সেই মানুহজনে সকলোকে হুৱাই থৈ কিনে আজি গুছি গল মানে বহুত দূৰলৈ গুছি গল নেকি বেয়া লাগিছে ৰাতিপুৱা কথাটো শুনি কাৰণ আমাৰ পৰা ওচৰতে ঘৰ বেছি দূৰ নহয় আৰু মানে কৰবাত আহিছিল আহতে ৰাস্তাত তাৰ মানে মৰি আছে এনেকুৱা তো কথাখিনি শুনি কিনে বহুতখিনি বেয়া লাগিল কেদিনমানৰ কাৰণে ফেমাস হৈছিল কিন্তু সেই ফেমাস কেনৰ কাৰণে গোটে একদম মানে কি কম অসম্বখিয়ে মানে আকোৱালি লৈছিল মোৰ ফালৰ পৰা তেখেতলৈ বহুতখিনি বেছি শ্ৰদ্ধা জনালোঁ তেখেত যতে আছে ততে যাতে সুখত থাকক ভালে থাকক তেখেতৰ ডাইলগ মই কেইটামান মানে কি ইয়াতে দি দিম স্ক্ৰীনত আপোনালোকে চাব নিশ্চয় যিকেইটা মানে ক্লিপৰ কাৰণে ভাইৰেল হৈছিল সেইখিনি মই দি দিবলৈ চেষ্টা কৰিম আপোনালোকে নিশ্চয় জানে যে 60 টকা এটার কারণে কি কারণত তামুল গছ এজোপা তার মানে কি পাৰিছিল পৰাৰ নামত তেখেতৰ সময় গৈছিল আধা ঘণ্টা জিদেল তামুল পাৰোতে লাগে তেখেতক 5 মিনিট সময় তো 5 মিনিট সময় লগা তামুল দেলত লাগিছিল আধা ঘণ্টা তার ফলত তেখেতে বিচাৰিছিল 60 টকা যিজন মানুহৰ তামুল দেল পাৰিছে তেখেতে হুদিছিল কেই টকা লাগে তো 60 টকা বুলি কৈছিল 60 টকা বুলি কোৱাৰ পিছত এটা গালি পাৰিছিল কি গালি হেইটো মই বাৰু কৈ নিদিও এনে কৈ লাগিছিল কাজিয়াখন তো তেখেতে আমাক সকলোকে হুৱাই থৈ কিনে গুছি গল বহুতখিনি বেছি শ্ৰদ্ধা জনালো তেখেত যতে থাকে যেনে কৈ থাকে সুখী থাকক যাতে অহা পূৰ্বজন্মত যাতে তেখেতে যাতে ভাল এজন ইয়াত কৰিও যাতে বেছি হুৱাব পাৰে তেনেকুৱা এজন ব্যক্তি হওক তো এইখিনি কামনা কৰিছোঁ আৰু এতিয়া আছোঁ বৰ্তমান মই কোম্পানীত বহুকেইদিন ধৰি কিনে ভিডিঅ' চিডিঅ' দিব পৰা নাছিলোঁ তো আজিৰ ভিডিঅ'টো হ'বলৈ গৈ আছে বহুতখিনি বেছি ইণ্টাৰেষ্টিং তাৰে মাজতে আপোনালোকক দুখৰ খবৰটো দিলোঁ বেছি আৰু কৈ নাথাকোঁ সেইখিনি কথা কাৰণ যোৱাটো গৈছে তেখেত য'তে থাকে ভালে থাকিব তো ৱেলকাম টু মাই ইউটিউব চেনেল চিকে ট্ৰেভেল টু ধামাকা বান্তা হে গাইজ চলিয়ে শুরু কৰতে হ্যাঁ আজ কা ভিডিঅ' টাইটেল থাম্বনেইল মে জো ভি দেখা হে ৱহী হোগা আজ ইস ভিডিঅ' মে তো ধামাকা বান্তা আৰু এটা কথা আজি ডিম্পুদা আহিব টিহু কলেজত কিন্তু মোৰ যোৱা নহ'ব কাৰণ ডিউটি আছে যদি কাৰোবাৰ পৰা ক্লিপ যদি পাওঁ অলপ চলপ আপোনালোকক মানে কি দেখুৱাবলৈ চেষ্টা কৰিম ডিম্পুদাৰ মানে দেখুৱাবলৈ চেষ্টা কৰিম আৰু এতিয়া বৰ্তমান কাম চামখিনি কৰোঁ আৰু ৰাতি যাম কালী পূজা আছে ইয়াতে কালী পূজাত যাম গৈ কিনে আপোনালোকে টাইটেল থাম্বনেইল চাই কিনে নিশ্চয় গমেই পাইছে কি ভিডিঅ' হ'বলৈ গৈ আছে এইটো তো চাই থাকক বহুতখিনি বেছি ইণ্টাৰেষ্ট হ'ব কালী পূজা ক'ত কি কৰে কেনেকুৱা কি হয় সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকে কমেণ্ট কৰি কিনে ক'বচোন মোৰ ক'ৰ ক'ৰ পৰা ছাবস্ক্ৰাইবাৰ আছে এইটো চেনেলত মানে যিখিনি আছে আৰু কিমান ক'ৰ ক'ৰ পৰা আছে আপোনালোকে কমেণ্ট কৰি কিনে জনাব আৰু এতিয়া কামৰ পৰা আহিলোঁ ঘৰত গৈ আছোঁ ঘৰৰ পৰা যাম টিহুত টিহুত কিয় যাম আপোনালোকে নিশ্চয় টাইটেল আৰু থাম্বনেইল চাই কিনে গমে পাই গৈছে তো এতিয়া যাওঁ টিহুত পটাপট আৰু লগ কৰিব লাগে এটা ইম্পৰ্টেণ্ট কথা আছে যাওঁ লগ কৰিব লাগে থাম্বনেইল দেখাই বিচাৰ আগত কৰিম আৰু এতিয়া আহিলোঁ ঘৰৰ পৰা ওলাই এতিয়া গৈ কিনে পটাপট লগ কৰিব লাগে টিহু কলেজত আজি মানে কি ফেশ্বন শ্ব' আছে তো তাত
যাওঁ দেখুৱাবলৈ চেষ্টা কৰিম সকলোখিনি তাৰেও কিছুমান দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম কলেজত আজি কি চলি আছে বা কিয় মানে কি সকলো দেখুৱাই আছোঁ আৰু লগ পাম মোৰ আগৰ লগৰবিলাকো আছে তাতে গৈ পিনে লগ পাম। আৰু এয়া আহি পালোঁ মেইন বিহু টাউন ফেলে আমার লগ পাই গেল সুমন বিদুর ভাই দাদা ভালো তো আমার স্যার আহিছে না নাই স্যার আহি আছে আর মোটামুটি 10-15 মিনিটের ভিতর আহি পাবো তো টিহু কলেজ টিহু কলেজ আজি ধামাকা হবো তার মানে দেখা হবো হবো সাই দেবো আহি গেলো টিউ কলেজ টিউ কলেজ তো আহি রাখো এই থাকে আৰু এইবাকো দেখি ভিছক না অ সুমন দা তোমাৰ চেনেলটোৰ নাম যে সুমন বিদুৰ ভাই দিলা কি কাৰণ তাৰ মানে বাহিৰত দেখি কেনেহেন কি আউট অফ কণ্ট্ৰল নাকি কি কয় এই বিষয়ে কি কবা সুমন দা আচ্ছা আচ্ছা কি দেখছো এলা ও ভাই কি দেখছো এলা টিম্পু দা ফার্স্ট টাইম টিহু কলেজত কি কবা ভাল লাগছে ভাল লাগছে ভাল লাগছে আৰু এইফালে লগ পালো আমাৰ টিম্পু দা বহুত দিনৰ মূৰত তো কি কবা টিহুৰ মানে কলেজত এইবাৰ ফার্স্ট টাইম কেনেকুৱা লাগিছে তোমাৰ বহুত ভাল লাগছে টিহু কলেজ এইবাৰ চিনাকি আগৰ পৰাই বহুত ল'ৰা ছোৱালী পঢ়িছে মোৰ মানে চিনাকি লগতে আমাৰ চিকিবি ছাৰ যিটো ছাৰৰ তাতে মই টিউশ্যন কৰিছিলোঁ ছাৰৰ ইয়াতে তো বহুত ভাল লাগে আৰু আহি থাকোঁ মাজে মাজে এইবাৰ বাৰু এনেকৈ মাতাৰ কাৰণে আহিলোঁ আৰু আহি থাকি ভাল লাগিছে তো প্রথম আহিছিল আমার ঘরত তারপর ইয়াতে আর আগতে তো টিউত মানে দুইবার না মানে ভিডিও কোনো হয়েছে আমার আহিয়ে আহিয়ে কথা নাই আর আপনারা চ্যানেল সাবস্ক্রাইব করে থাকি ভাল ভাল নতুন চ্যানেল খুলিছে ভাল ভাল তো আগত তো চ্যানেল তো হেনেকই তো উড়ি মানে উড়ি যাওয়া নাই এতিয়ালৈকে তো তথাপিতো যেখিনি পারো এই নতুন চ্যানেলত নতুন মুক্ত কিনা দি থাকবলে চেষ্টা করবো এইখান এখন রেস্টুরেন্ট চাওক বাহেরে বনাইছে এইবিলাক সব সব বা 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 সব বাহিরে তার মানে বেলেগ ইউনিক আর ওই লাইট বিলাক সব কি বোম বনাইছে রহেদই হোটেল আহি গেল বোম ডাঙর বরফুণ কি হব ঘর তো যাই পাবা লাগবো না তো ঘর যাবা লাগবে এতিয়া আহি পেলো মোটামুটি ঘৰ আৰু এতিয়া ঘৰত গৈ কিনে আৰু যাব লাগিব কোম্পানীত কোম্পানীত কাম আছে কামখিনি কৰি আহি কিনে যাব লাগিব গধূলি কালী মন্দিৰত কালী পূজা আছে সেয়া চাবলৈ যাম আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম আৰু এতিয়া চাওক মই ছাতা লৈ লৈ গৈ আছোঁ বৰ্তমান আৰু ডিম্পু দা সঁচা কৈছিল বতৰৰ মহিমা আৰু নাৰীৰ মহিমা অপৰাধী আৰু কেমেৰাটো বাৰ বাৰ মুচি থাকিবলগীয়া হৈছে কাৰণ বৰষুণত পৰি আছে না পানী পৰি আছে না সেইকাৰণে এতিয়া যাওঁ আৰু বেছি কথা কৈ নাথাকোঁ গধূলি আপোনালোকক ধুনীয়াকৈ লগ পাবলৈ চেষ্টা কৰিম কালী পূজাত ধুনীয়াকৈ অজাপালি চজাপালিও আছে দেখুৱাবলৈ চেষ্টা কৰিম আৰু কোম্পানীৰ পৰা আহি কিনে এতিয়া বৰ্তমান গৈ আছোঁ গা পা ধুই কিনে মন্দিৰত কালী মন্দিৰত পূজা আছে আপোনালোকক
কইছিল এটা তাত যাম গৈ কিনে অলপ সলপ কিবা ক্লিপ লবলৈ চেষ্টা কৰিম তাত মানে কি বলিও হ'ব সকলোখিনি দেখুৱাই থাকিম আপোনালোকে চাই থাকিব বেছি দীঘলীয়া নকৰোঁ এইটো ভিডিঅ' ক'ৰবাত 12 বা 11.5 মিনিটমানৰ কৰিবলৈ চেষ্টা কৰিম আৰু অকল ময়ো নাযাওঁ বক মন্টু দা আছে মন্টু দাও যাব তো একেলগে লগ হৈ কিনে যাব লাগিব কাৰণ আপোনাৰ ৰাতিৰ কথা নাকি কৈছোঁ কিন্তু ঘৰৰ পৰা আগত যদি আহিব দিয়ে বা মানে হৈ লাগে না next day aro good morning okoloke etia time ki man hol na jano aro jo kali rati ai pai kine video to ending koran hol to etia aji rati pai am khai khai mane 12 tar pisot rati pa sati pa ala honai mane ki dipray hoy ga ei video to ekhine asil jodi video to sai phal bhale like koribo jodi notun subscribe koribo lokpam eta notun video logot tita loke tata bye bye kolikata mumbai lokpam next blogot am khai khai lokpam next blogot bye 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 bye